শোণিতপুৰৰ ঠেলামৰা ৰাজহ চক্ৰ বিষয়া বৰেণ্য ৰঞ্জন বৰঠাকুৰক গ্ৰেপ্তাৰ। গুৱাহাটীত ভিজিলেন্সে গ্ৰেপ্তাৰ কৰে বৰেণ্য ৰঞ্জন বৰঠাকুৰক। আৰক্ষীয়ে পূৰ্বে গ্ৰেপ্তাৰ কৰিছিল ঠেলামৰাৰ লাটমণ্ডল গুলজাৰ হুছেইনক আৰু গুলজাৰৰ স্বীকাৰোক্তিৰ ভিত্তিতে এছ ডি চি বৰেণ্য ৰঞ্জন বৰঠাকুৰক ভিজিলেন্সে গ্ৰেপ্তাৰ কৰে। আমি আপোনালোকক পুনৰবাৰ জনাইছোঁ এক ব্ৰেকিং নিউজ, শোণিতপুৰৰ ঠেলামৰা ৰাজহ চক্ৰ বিষয়া বৰেণ্য ৰঞ্জন বৰঠাকুৰক গ্ৰেপ্তাৰ আৰু গুৱাহাটীৰ ভিজিলেন্সে গ্ৰেপ্তাৰ কৰে বৰেণ্য ৰঞ্জন বৰঠাকুৰক। এখন স্থিৰ ছবি আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ আৰু আৰক্ষীয়ে পূৰ্বে গ্ৰেপ্তাৰ কৰিছিল ঠেলামৰাৰ পৰা লাটমণ্ডল গুলজাৰ হুছেইনক আৰু গুলজাৰ হুছেইনক সোধপোছ কৰিছিল আৰু গুলজাৰ হুছেইনৰ স্বীকাৰোক্তিৰ ভিত্তিতে এছ ডি চি বৰেণ্য ৰঞ্জন বৰঠাকুৰক ভিজিলেন্সে গ্ৰেপ্তাৰ কৰে।